हेलो गुड मर्निंग और आज आम अपना गुजरात सो इतना गुजरात आज आम लैंड कर दुटा बजात लैंड कर आज तो सो इतना होटेल तो होटेल तो देखा दी के चाब आह होटेल तो अकमान लेतेरा हो बेया नापाब सो এতিয়া আমি আজি প্ল্যান হৈছে আপোনাৰ এটা প্ৰথম মাৰ্কেট প্লেস যাম মাৰ্কেট প্লেস চাওঁগে কি আছে চাবলগীয়া এটা আপোনাৰ অটল ব্ৰিজ আছে যদি হেতুকো পাৰো আপোনাক হেতুকো দেখাব চেষ্টা কৰিম আৰু কাইলৈলৈকে আপোনাৰ নতুন এটা ভিডিও আহিব আপোনাৰ কাইলৈ ওয়ার্ল্ড লাৰ্জেষ্ট স্ট্যাচু মানে লংগেষ্ট স্ট্যাচু অফ ইউনিটি হেতু আমি চাব যাম ৰাতিপুৱা আমি হ'ব পাৰে 7টা বজাত ওলাম ইয়াৰ পৰা और यहाँ पर एप्रक्स अपना 200 किमान किलोमीटर आसे 230 किलोमीटर मन हम आम इतना अहमदाबाद पर तो सो हेतुको भल लगे नतुन एटा एक्सप्लोर कर पारिम आमी किमान डाঙर स्टेचु आमी तो देखी पा ना एतिल सरू सुरा स्टेचु देखी पाइছো तो आपनालोके चाइ থাকিব ভিডিও और इतना बर्तमान मैं हो पारे एनका भिडिओ अपना गई थाकोते मैं लास्टक मैं भॉइस ओवर दिम किन्तु आपनालोके गुजरातर अकमान टाउनটো देखाब चेष्टा करिम अहमदाबादটো केनेকুৱা আছে केनेকুৱা নাই सो चाइ थाको भिडिओটো
টিকেটৰ ব্ৰিজ চব কিমান আছে। ব্ৰিজ চাবৰ কাৰণে টিকেটৰ ব্ৰিজ। আমি টিকেটটো ল'লোঁ এতিয়া। টিকেটটো পৰিলে এইটো। সৰু ল'ৰা ছোৱালী যদি 3 years ভিতৰত হয় তেতিয়া আপোনাৰ 10 টকা, আৰু আমাৰ কাৰণে হ'ল 40 টকা, আৰু 60 years above হ'লে আপোনাৰ 20 টকা। ভাবিব নোৱাৰা ভিৰ, বাপৰে বাপ। এই ব্ৰিজখন আপোনাৰ উদ্ঘাটন হৈছিলে 2022 চনত, আৰু এইখন ব্ৰিজ সবৰমতী নদীৰ ওপৰত কাইটছৰ ৰূপত বনোৱা গৈছে। এইখন অটল ব্ৰিজ, আৰু ইয়াৰ নামটো আপোনাৰ অটল বিহাৰী বাজপেয়ীৰ ওপৰত দিয়া গৈছে। ফাইনেলি ইমান বাৰ্গেনিং কৰাৰ পাছত অটোৱালা আমাক 60 টকাত মানি পেলাই লৈ গৈ আছে অটল ব্ৰিজলৈ। দেখোঁতে দেখোঁতে আন্ধাৰ হৈ গ'লগৈ, আৰু এই আন্ধাৰত এতিয়া আমি গৰমো ইমান লাগি আছে, চ' আইচক্ৰীম অকণ আনন্দ ল'লোঁ। তাৰপিছত আমি ইয়াৰ পৰা ওলাই যাম মাৰ্কেটলৈ। আমি এতিয়া বৰ্তমান পালোঁ মানিক চক। এইটো অটল ব্ৰিজৰ পৰা আমাৰ 60 টকামানকৈ ভাড়া ল'লে, চ' আমি ইয়ালৈ ইমান ঠাণ্ডা লাগিছে, অকণ নিম্বু পানী খোৱা যায়। আমাৰ এতিয়া ফুৰা হ'ল,
শ্বপিং কৰা হ'ল। চ' এতিয়া আমি আহিছোঁ মানিক চকত ফেমাছ ষ্ট্ৰীট ফুড খাবলৈ। চ' আমি ইয়াত অৰ্ডাৰ দিলোঁ দোচা প্লাছ চলে ভটোৰে। ইয়াত দাম বহুত, চব 200 টকাৰ ওপৰত, কিন্তু পইচাটো অকণ যাবই ভাল খানা খাবলৈ। তো খানা ভাল আছিলে, কিন্তু পইচাও বহুত বেছি গ'ল। You said never